শোকাবহ দুর্ঘটনায় আজি জোকাৰি গৈছে সমগ্র রাজ্যৰ তার পিছত কেইবাটাও ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে নমস্কাৰ বাতৰিলে স্বাগতম জনাইছো ষ্টুডিঅত মই গীতাশ্রীৰ প্ৰথমে হুদিবলৈ বিচাৰিছো NHIDCLৰ সুৰান্ত গাফিলতিৰ বাবে সংঘটিত হল নেকি দেৰগাঁৱৰ এই শোকাবহ পথ দুর্ঘটনা অভিযোগ এই ধৰণে উত্থাপন হৈছে যে NHIDCLৰ গাফিলতি যাৰ পৰিপ্ৰেক্ষিতত এই ধৰণৰ দুর্ঘটনা এটা সংঘটিত হৈ গল যত শিশুসহ তিনিটি শিশুসহ বাৰগৰাকীকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল নিশা ডাইভাৰ্চনৰ ফলক আঁতৰাবলৈ পাহৰিছিল NHIDCLএ তাত যি ফলকখন লগোৱা হৈ থাকে ডাইভাৰ্চনৰ ফলক সেয়া আঁতৰাবলৈ পাহৰিলে NHIDCLএ যাৰ ফলত দিনলৈ ভুল লেনেৰে চলি আছিল যোৰহাট গুৱাহাটী অভিমুখী বাহন দুর্ঘটনাস্থলীত উপস্থিত হৈ বিস্ফোৰক মন্তব্য কৰিছে আৰক্ষী মহাপৰিদৰ্শক প্ৰশান্ত কুমাৰ ভূঞাই অসম আৰক্ষীৰ আইন শৃংখলাৰ দায়িত্বত থকা মহাপৰিদৰ্শক উপস্থিত হোৱাৰ পিছতে ঘটনাস্থলীৰ পৰা আৰক্ষী আঁতৰালে ভুলকৈ লগাই থোৱা সেই ডাইভাৰ্চন ফলকখন আপোনালোকক দেখুৱাইছো এই মুহূৰ্তত টিভিত চাওক মামৰে ধৰা তিন পাতত তাত হালধীয়া ৰঙেৰে এই যি ডাইভাৰ্চন লিখা আছে তাত যি পথ বন্ধ লিখিয়ে দায়িত্ব সামৰিছিল NHIDCLএ কিন্তু সময়ত যেতিয়া এই ডাইভাৰ্চন ফলকখন যে আঁতৰাব লাগিছিল কাম হোৱাৰ পিছত সেইখিনি কিন্তু কাণ্ডজ্ঞান নহ'ল NHIDCLৰ যাৰ পৰিপ্ৰেক্ষিতত এটা ভয়ংকৰ দুৰ্ঘটনা মুখামুখি সংঘৰ্ষ আৰু তাৰ পিছত বাৰগৰাকীকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হ'ল অত্যন্ত মৰ্মান্তিক ভয়ানক দুৰ্ঘটনা কেনেকৈ সংঘটিত হৈছিল আৰু বাহন কেইখনৰ দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত প্ৰশান্ত কুমাৰ ভূঞা IGP উপস্থিত হৈছে ঘটনাস্থলীত আৰক্ষীয়ে IGPৰ উপস্থিতিতহে ডাইভাৰ্চনৰ সেই ফলকখন আঁতৰাইছে এই যিবোৰ ফলক NHIDCLৰ বা ৰাষ্ট্ৰীয় ঘাইপথৰ কাম চলি থাকিলে এইবোৰ ফলক লগোৱা হয় কিন্তু এই ফলকখন এই যে ডাইভাৰ্চন ফলক এখন মামৰে ধৰা তিন পাতেৰে যি তাত ফলক আছিল এই ফলকখন কিয় আঁতৰোৱা হোৱা নাছিল কিয় সেইখন ফলক তাতে থাকি গ'ল যদিবা তাত ডাইভাৰ্চনৰ কোনো তেনেকুৱা প্ৰসংগ নাছিল NHIDCLৰ চূড়ান্ত গাফিলতিৰ বাবে সংঘটিত হৈছে দেৰগাঁৱৰ এই শোকাবহ পথ দুৰ্ঘটনা মন্ত্ৰী পৰিমল শুক্লবৈদ্যই ইতিমধ্যে এটা স্পষ্ট ইংগিত দিছিল যে কাৰোবাৰ যদি গাফিলতি পায় তেনেহ'লে ব্যৱস্থা লোৱা হ'ব ক'ৰবাত যদি কিবা গাফিলতি ধৰা পৰে ব্যৱস্থা লোৱাৰ কথা কঠোৰ ব্যৱস্থা লোৱাৰ কথা পৰিমল শুক্লবৈদ্যই মন্তব্য কৰিছিলে কি ক'লে IGP প্ৰশান্ত ভূঞাই এই মুহূৰ্তত আগবঢ়াইছোঁ প্ৰাথমিক তদন্তত পাইছোঁ সেইটো ডাইভাৰ্চনৰ কাৰণে হোৱা বুলি ভাবিছোঁ তো তদন্ত চলি আছে DC গোলাঘাটে এটা কমিটি বনাইছে সেই কমিটিয়ে তদন্তৰ সম্পূৰ্ণ প্ৰতিবেদন দিয়াৰ পিছত আমি বস্তুটো গম পাম যে কেনেকৈ কি হৈছে আজি ৰাতিপুৱা হৈছিল অতি নিশা আঠখিলীয়াৰ পৰা এখন বাছ গৈ আছিলে টিলিঙা মন্দিৰ দুলীয়াজানলৈ আৰু সিফালৰ পৰা এখন ট্ৰাক আহি আছিলে দুখনে হেড অন কলিশ্যন হ'ল তাৰ মাজত 12 মানুহ ঢুকাইছে আৰু 27-28 মানুহ জখম হৈছে তেওঁলোকে অলৰেডি যোৰহাটৰ মেডিকেল কলেজত ট্ৰিটমেণ্টত আছে ছাৰ এই যিটো ডাইভাৰ্চন NHIDCLএ যিটো দিছে আপোনাৰ ছাৰ সেইটো মানে কালি ইয়াতে এনেধৰণে আছিল বুলি গম পাইছে নেকি বাৰু যিখিনি চাইনিজ তেওঁলোকে মাৰি থৈছে ইয়াতে তেওঁলোকে কোৱা মতে তাত ৰিপেয়াৰিঙৰ কাম চলিছে সেইকাৰণে ডাইভাৰ্চন বৰ্ডখন লগোৱা বুলি কৈছিলে কিন্তু সবিশেষ আমি তদন্তৰ পিছতে ক'ব পাৰিম থেংক ইউ ছাৰ IGPয়ে কৈছে কি কাৰণত এই দুৰ্ঘটনা সংঘটিত হোৱাৰ প্ৰথমে সন্দেহ কৰা হৈছে যে ডাইভাৰ্চনৰ সেই ফলক তাৰ পৰা নাটৰিল যাৰ পৰিপ্ৰেক্ষিতত এই ধৰণৰ এটা ভয়ংকৰ শিহৰণকাৰী দুৰ্ঘটনা সংঘটিত হৈ গ'ল তদন্ত ইতিমধ্যে ঘোষণা কৰা হৈছে গোলাঘাট DCৰ অধীনত তদন্ত ঘোষণা কৰিছে গোলাঘাটৰ DCয়ে গোটেই বিষয়টোক অতি গুৰুত্ব সহকাৰে লৈ যিহেতু এগৰাকী দুগৰাকীও নহয় 12 লোকৰ প্ৰাণ গৈছে তাত আচলতে অত্যন্ত ভয়ানক এক দুৰ্ঘটনা এই ধৰণৰ এগৰাকী লোক আঘাতপ্ৰাপ্ত হ'বলগীয়া ঘটনাও আচলতে অত্যন্ত দুৰ্ভাগ্যজনক এনেকুৱা যদি গাফিলতি তাত থাকে এগৰাকী ব্যক্তি আহত বাদেই দিয়ক ইয়াত 12 লোকৰ মৃত্যু ঘটিছে 12 লোক যাৰ ভিতৰত 3 শিশু আছে আৰু NHIDCLৰ গাফিলতিত এই পথ দুৰ্ঘটনা হোৱাৰে সন্দেহ কৰা হৈছে IGPয়েও সেইখিনি কথা মন্তব্য কৰিছে আৰু ইয়াত AS02AC50A3 নম্বৰৰ বাছখন সম্পূৰ্ণৰূপে বাছখনৰ যি সোঁফালৰ ভাগ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ গৈছে এই যি ইয়াত কোনো আচলতে 5 লোকে বৰ্তমান জীৱন মৃত্যুৰে যুঁজ দিছে ইয়াত কোনো ধৰণৰ আচলতে কথা আহি পৰিবই নালাগে যে ইয়াত কিহৰ বাবে এনেকুৱা ভুল হ'বলৈ পালে NHIDCLএ কিহৰ বাবে এই ফলকবোৰ আঁতৰাবলৈ পালে আচলতে তাত যি ধৰণৰ ঘটনা ঘটিল তাত বহু পূৰ্বৰে পৰা তেনেকুৱা আশংকা বহু ঠাইত আচলতে ৰাইজে কৰি আহিছে যে এইবোৰ পথ মেৰামতিৰ কাম হৈ থাকে বা 4 জেগাত বা 2 ঠাইত তাত 1 হৈ থাকে কিন্তু তাত ডাইভাৰ্চনৰ ফলক কেতিয়াবা থাকে কেতিয়াবা নাথাকে পদে পদে
মৰণ ফাণ্ড হৈ থাকে কিন্তু এই যি ঘটনা এই পদে পদে মৰণ ফাণ্ড হৈ থকা যিবোৰ ঘটনা এইবোৰ ঘটনা এগৰাকী দুগৰাকীৰ মানুহৰ মৃত্যু ঘটি থাকে গাই নলৰে যেন NHRDCL কৰ্তৃপক্ষৰ তেওঁলোকে নিজৰ কাম কৰি আছে নিজৰ স্থিতিত অটল হৈ থাকে এটা ঘটনা কিছু প্ৰতিক্ৰিয়া আৰু তাৰ পিছত যেন তেওঁলোকে এই ঘটনাবোৰ পাহৰে আৰু এই যি বাৰম্বাৰ উজনি অসমৰ বিশেষকৈ ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম কাজ চলি আছে হয় ঘাইপথৰ সম্প্ৰসাৰণ হ'ব হয় নিশ্চয়কৈ পথৰ মেৰামতি হ'ব সেই যুক্তিও থাকিব কিন্তু পথৰ মেৰামতিৰ নামত কোনোবা এগৰাকী লোকে যদি প্ৰাণ হেৰুৱাবলগীয়া হয় পথৰ এই ডাইভাৰ্চন ফলত নাথাকাৰ বা আঁতৰাবলৈ পাহৰাৰ ফলত কোনোবা এগৰাকী ব্যক্তিয়ে যদি তাত প্ৰাণ হেৰুৱাবলগীয়া হয় সেয়া অত্যন্ত দুৰ্ভাগ্যজনক অত্যন্ত আচলতে গৰিহণাৰ যোগ্য ডাইভাৰ্চন ফলত তাত আঁতৰাবলৈ পাহৰিলে এতিয়া কিহৰ বাবে বিষয়া যিসকল আছে তেওঁলোকে এইবোৰ কথা চোৱা চিতা নকৰে নেকি বিষয়া যিসকল আছে তেওঁলোকৰ মনলৈ নাহে নেকি যে তেওঁলোকৰ অধীনত যিসকল কৰ্মচাৰীয়ে যিসকল ঠিকাদাৰে কাম কৰি আছে সেই ঠিকাদাৰে বা সেইখিনি কৰ্মচাৰীয়ে ঠিকমতে কাম কৰি আছে নে নাই কাৰ কি দায়িত্ব হ'ব লাগে মামৰে ধৰা তিনপাতৰ এখন ডাইভাৰ্চন ফলক তাৰ পৰা আঁতৰোৱা হোৱা নাছিল পথ মেৰামতি কৰিছিলে আৰু তাৰ পৰিপ্ৰেক্ষিততে এই ধৰণৰ যি ঘটনা আচলতে অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা এটা তাত বাৰগৰাকীকৈ লোকে প্ৰাণ হেৰুৱাইছে আৰু অত্যন্ত সংকটজনক অৱস্থাত 31গৰাকী এতিয়াও চিকিৎসাধীন অত্যন্ত সংকটজনক অৱস্থাত 5গৰাকী লোক চিকিৎসালয়ত ভৰ্তি হৈ আছে বাছখনৰ অৱস্থা চালে আপুনি অনুমান কৰিব পাৰিছে আৰু দুয়োখন বাহনে যথেষ্ট গতিত আছিল তীব্ৰ গতিত আছিল আৰু এই বাহন দুখন আহি সন্মুখত পৰিছিল সেই দুয়োখন বাহন আৰু মুখামুখিকৈ যি সংঘৰ্ষ তাৰপিছত এখন বাহন ছিটিকি পৰিল আৰু এখন বাহনৰ এচোৱা অংশ সম্পূৰ্ণৰূপে উফৰি গৈ পৰিল প্ৰায় 5-6টামান ছিটলৈকে বহি থকা লোকসকল সম্পূৰ্ণৰূপে তেওঁলোক ক্ষতিগ্ৰস্ত হৈছে আৰু এই মুহূৰ্তত আমি আমাৰ সাংবাদিক টিয়কৰ পৰা দিগন্ত হাজৰিকাৰ সৈতে সংযুক্ত হৈছোঁ দিগন্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কথা কৈ কৈ যেন অন্ত নপৰিব ঘাইপথৰ দ দ ঘাত তাত থকা গাফিলতি বা কেতিয়াবা ফলক নাথাকে কেতিয়াবা ফলক আঁতৰাবলৈ পাহৰে আৰু এনেকৈ ইয়াত আহত কোনোবা যদি হয় অত্যন্ত দুৰ্ভাগ্যজনক ঘটনা ইয়াত 12গৰাকীকৈ লোকে প্ৰাণ হেৰুৱাবলগীয়া হৈছে নিশ্চয়কৈ চাওক গীতাশ্ৰী আজিৰ যিটো ঘটনা সংঘটিত হ'ল এই ঘটনাটোৱে কিন্তু সকলোকে জোকাৰি গৈছে সমগ্ৰ অসম জোকাৰি গৈছে যিহেতু একেখন গাঁৱৰ 12জনকৈ লোক নিহত হৈছে 33জনকৈ লোকে এতিয়াও আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ৰ বিচনাত ছটফটাই থাকিব লগা হৈছে আমি পুৱাৰে পৰা ধাৰাবাহিকভাৱে দেখুৱাই আহিছোঁ যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰা যি বৰ্ণৰাতিত পৰিৱেশ সেই পৰিৱেশটো দেখুৱাই আহিছোঁ যিহেতু পুৱাৰ ভাগতে গোটেই পৰিয়ালটো 45জনকৈ লোক 49জনকৈ লোক বাছখনত আল্ট্ৰা বাছখনত তেওঁলোকে হাঁহি স্ফূৰ্তি কৰি টিলিঙা মন্দিৰত সেৱা ধৰিম বুলি ওলাই আহিছিল কিন্তু সেই হাঁহি স্ফূৰ্তি আটবাটতেই মাৰ গ'ল তেজেৰে তুমুৰুলি হৈ পৰিল বহুজনৰ জীৱন আৰু 12জনকৈ লোক একেলগে গুচি গ'ল অজানমুলোকলৈ আৰু এনেবোৰ এই যি ঘটনা সংঘটিত হ'ল এই ঘটনাৰ পিছতে বহু কথা ইতিমধ্যে চৰ্চালৈ আহিছে আপুনি যিটো বিষয় উত্থাপন কৰিছে মই সেই বিষয়টোৰ কথাও অৱগত কৰিম কিন্তু শেহতীয়াকৈ গীতাশ্ৰী কিছু মই আপডেট দি ল'ব লাগিব শেহতীয়া আপডেট যিহেতু 33জনকৈ লোক যোৰহাট চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছিল তাৰে এতিয়া 3গৰাকী লোকক কিছু সময় পূৰ্বে যোৰহাট গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰিছে যিহেতু তেওঁলোকৰ অৱস্থা কিছু সংকটজনক আৰু যি আচলতে যিয়াৰ জৰুৰী কক্ষত ICU 7জন লোক এতিয়া বৰ্তমান চিকিৎসাধীন হৈছে পুনৰ প্ৰথমতে 5জনক ইয়াত ভৰ্তি কৰোৱা হৈছিল যদিও ICU পুনৰ আকৌ 2জনক ইতিমধ্যে আমি এই যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ অধীক্ষক পূৰ্ণিমা শইকীয়া বাইদেউৰ লগত কথা পাতিছিলোঁ ইতিমধ্যে তেওঁ এটা কথা কৈছে যে 2গৰাকী ব্যক্তি অতি সংকটজনক এজনৰ অৱস্থা অতি সংকটজনক বুলি তেওঁ অৱগত কৰিছে কিন্তু এই যি ঘটনা মই বাৰে বাৰে কৈছোঁ এই ঘটনাই বহু প্ৰশ্নৰ উদ্ৰেক ঘটাইছে বহুজনক জোকাৰি গৈছে কেৱল মাত্ৰ এই যি আমি বাৰে বাৰে বাতৰি কৰি আহিছোঁ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাৰ কথা বাতৰি কৰি আহিছোঁ 4লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ কথা আমি বাতৰি কৰি আহিছোঁ কিন্তু তাৰ পিছত আজি এই প্ৰশ্নটো আহিছে যেতিয়া এটা ভয়ানক দুৰ্ঘটনা সংঘটিত হয় দুৰ্ঘটনাটো সংঘটিত হোৱাৰ পাছতে আচলতে এই বিষয়বিলাক চৰ্চালৈ আহে নেকি কিয় বাৰে বাৰে সংবাদ মাধ্যমে যিখিনি কথা অৱগত কৰি আহিছে যে বহুৰ পথত দিক নিৰ্দেশনাৰ পৰা আদি কৰি যিসমূহ থাকিব লাগে সেইসমূহ নথকাৰ পৰিণতিতে ধাৰাবাহিকভাৱে যিহেতু দুৰ্ঘটনা সংঘটিত হয় আপুনি যদি চাই যোৰহাটৰ অজন্তা বাইপাছৰ পৰা জাজিলৈকে প্ৰতিদিনাই দুৰ্ঘটনা সংঘটিত হয় বুলি ক'লেও ভুল
এনেকুৱা নহয়। ইয়াৰ পূৰ্বেও টিয়কৰ জগদুৱাৰত এগৰাকী অভিযন্তা উদীয়মান অভিযন্তাই আচলতে পথৰ দিক নিৰ্দেশনা নথকাৰ কাৰণেই তেওঁ খাৱৈত পৰি এখন নদীত পৰি মৃত্যু খাবটিলে। আজিও সেই ঘটনাৰ যেন পুনৰাবৃত্তি, যিটো ঘটনাই সকলোকে সাজ বহুৱাই থৈ গৈছে এই মুহূৰ্তত। এই ঘটনাটো ঘটাৰ আচলতে কিমাননো মাহ হৈছিল, আপুনি যিগৰাকী অভিযন্তাৰ মৃত্যুৰ ঘটনাৰ কথা উল্লেখ কৰিছে দিগন্ত, সেই ব্যক্তিগৰাকীৰ মৃত্যুৰ যি কাৰণো আছিলে সেয়া চাইনেজ নথকাৰ পৰিপ্ৰেক্ষিতত, আৰু ইয়াত সেই চাইনেজ বা ডাইভাৰ্চনৰ সেই ফলক আঁতৰাবলৈকেই পাহৰিলে। আচলতে যিসকল দায়িত্বত থাকে বিশেষকৈ তেওঁলোকে তেওঁলোকৰ অধীনত কি ধৰণৰ কাম কাজ হৈ আছে ৰাষ্ট্ৰীয় ঘাইপথত, দৈনিক শ শ হাজাৰ হাজাৰ মানুহে ঘাইপথেৰে অহা যোৱা কৰে, তেওঁলোকৰ কাণ্ডজ্ঞান কিমান, এই প্ৰসংগ নিশ্চয়কৈ উত্থাপন হৈছে যে তেওঁলোকে তেওঁলোকৰ তলত কাম কৰি থকা যিসকল লোক তেওঁলোকে শুদ্ধকে কৰিছেনে, তেওঁলোকে ভালকৈ কৰিছেনে, এইবোৰ চাইনে নাচায়? নিশ্চয়কৈ এই প্ৰশ্নটো আমি যদি আপুনি গীতাশ্ৰী চাই, আজি কিছুদিন পূৰ্বে ইতিমধ্যে যিগৰাকী ৰাজ্যৰ পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্য ডাঙৰীয়াই তেওঁ মটৰ চাইকেলেৰে সমগ্ৰ পথত সজাগতা সৃষ্টি কৰিছিলে, সুৰা সেৱন কৰি যান বাহন নচলাবলৈ তেওঁ আহ্বান জনাইছিলে। কিন্তু তাৰ সমান্তৰাল যে পথৰ যি দুৰৱস্থা, পথৰ যিসমূহ আচলতে সাংকেতিক থাকিব লাগে সেইসমূহৰ কথা কিন্তু আমি যদি কওঁ সেইসমূহো কিন্তু এই বিষয়ৰ চৰ্চাৰ বিষয় হ'ব লাগিছিলে। কিন্তু আজিৰ তাৰিখত যিটো ঘটনা সংঘটিত হ'ল কাহিলী পুৱাই, যি আচলতে অভিশপ্ত এটা দিন, 2024 বৰ্ষৰ বুধবাৰটো, 3 জানুৱাৰীৰ বুধবাৰটো অভিশপ্ত হিচাপে চিহ্নিত হ'ল, এইটো কাৰ গাফিলতিত সেই ঘটনা সংঘটিত হ'ল, এই কথাটো কিন্তু তদন্তৰ পোহৰলৈ আহিব। কিন্তু তদন্তৰ পোহৰলৈ অহাৰ পূৰ্বে আমি এইটো কথা স্পষ্ট ক'ব পাৰোঁ যে ৰাষ্ট্ৰীয় ঘাইপথ অতি ব্যস্ত, 24 ঘণ্টাই হাজাৰ হাজাৰ যান বাহন চলাচল কৰে 37 নং ৰাষ্ট্ৰীয় ঘাইপথেৰে। কিন্তু এই মুহূৰ্তটো যিহেতু ইতিমধ্যে বহুজনে আমাক এই কথা আজি অৱগত কৰিছে যে কাকডুঙাৰ পৰা দেৰগাঁৱৰ নুমলীগড়ৰ পৰা আৰম্ভ কৰি এই পথছোৱাৰ কিছু এটা অংশ সম্পূৰ্ণ হ'ল যদিও, যোৰহাট অজন্তা বাইপাছলৈকে সম্পূৰ্ণ হ'ল যদিও, ইয়াত যিসমূহ সাংকেতিক চিহ্ন থাকিব লাগিছিল, বহু স্থানত ড্ৰাইভাৰজনৰ এটা শুদ্ধ নিৰূপণ থাকিব লাগিছিল, সেইসমূহ নথকাৰ পৰিণতিটো এই ঘটনা সংঘটিত হ'ব পাৰে বুলি যিহেতু অৱগত কৰিছে, বহুজনে অৱগত কৰিছে। আৰু যিহেতু আজি পুৱাৰ ভাগত যেতিয়া দুৰ্ঘটনা সংঘটিত হৈছিল সেই সময়ছোৱাতে কিন্তু বিশেষ কুঁৱলীও নাছিল, কুঁৱলী নথকাৰ পিছতো কিয় এনে ঘটনা সংঘটিত হ'ল এই কথাটো কিন্তু তদন্তত পোহৰলৈ আহিব। কিন্তু এই মুহূৰ্ততে আমি যদি কওঁ, এই মুহূৰ্তত চিকিৎসালয়ৰ ভিতৰত আছোঁ আমি, যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ ভিতৰত আছোঁ। ইতিমধ্যে যিসমূহ পৰিয়ালৰ লোক আহিছিল তেখেতসকল ইতিমধ্যে ৰোগীৰ লগত, তেওঁলোকৰ যিসমূহ আঘাতপ্ৰাপ্ত হৈছে তেখেতসকলৰ লগত ভিতৰত ব্যস্ত হৈ আছে। এই মুহূৰ্তত আমি যদি তেওঁলোকৰ ভাষ্য ল'বলৈ আমি চেষ্টা কৰোঁ কিন্তু আমি বিফল হ'ব লাগিব, কাৰণ তেওঁলোকৰ ভাষ্য ল'বলৈ আপুনি যত্ন কৰিব। জে এম চি এইচত আপুনি জনাইছে যে 3 গৰাকীক এতিয়া জে এম চি এইচৰ পৰা জি এম চি এইচলৈ, গুৱাহাটী মেডিকেল কলেজ হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে উন্নত চিকিৎসাৰ বাবে। অৱস্থা তেওঁলোকৰ কিছু জটিল, 7 গৰাকী বৰ্তমান আই চি ইউত চিকিৎসাধীন, নহয় জানো? নিশ্চয়কৈ 7 গৰাকী ইতিমধ্যে আই চি ইউত চিকিৎসাধীন হৈ আছে, যি 3 গৰাকীক ইয়াৰ পৰা পঠিওৱা হৈছে তেওঁলোকৰ মাজত এগৰাকী প্ৰীতি শইকীয়া নামৰ এগৰাকী কণমানি শিশু আছে, তেওঁক প্লাষ্টিক চাৰ্জাৰী কৰিব লাগিব। আৰু এই যিসমূহ সুবিধা, সেই সুবিধাসমূহ কিন্তু যোৰহাট চিকিৎসা মহাবিদ্যালয়ত নাই কাৰণেই ইতিমধ্যে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে বুলি আমাক অৱগত কৰিছে। কিন্তু এটা পৰিয়ালেই নহয়, ইতিমধ্যে যোৰহাট চিকিৎসা মহাবিদ্যালয়লৈ যেতিয়া ৰাতিপুৱাৰ ভাগত 5:30 বজাত এম্বুলেঞ্চেৰে লৈ অহা হৈছিল, তাৰপিছতে ইয়াতে অতি মৰ্মান্তিক এটা ঘটনা, 2 গৰাকী লোক ইয়াতে চিকিৎসালয়ত আহি পোৱাৰ পূৰ্বে নিহত হৈছিল, সেয়া আছিল পিতৃ আৰু কন্যা। পিতৃ এগৰাকী কন্যাসহ ইতিমধ্যে ইয়াতে মৃত্যুমুখত পৰিছিল। ইতিমধ্যে আমি দেখুৱাইছোঁ এয়া যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱা হৈছে, ইতিমধ্যে এম্বুলেঞ্চেৰে, বিশেষ এম্বুলেঞ্চেৰে লৈ যোৱাৰ ব্যৱস্থা কৰিছে। আমি পোনপটীয়া সম্প্ৰচাৰত দেখুৱাইছোঁ এতিয়া 3 গৰাকী লোকক যিহেতু ইয়াৰ পৰা লৈ যোৱা হ'ব, সাজু কৰি ৰখা হৈছে 2খনকৈ এম্বুলেঞ্চ। এতিয়া ইয়াৰ পৰা উন্নত চিকিৎসাৰ বাবে মৃদুল শইকীয়া, প্ৰীতি শইকীয়া আৰু আন এগৰাকী মহিলা ক্ৰমে 3 গৰাকীক ইয়াৰ পৰা লৈ যোৱাৰ ব্যৱস্থা কৰিছে। আৰু ইতিমধ্যে আমি কৈছোঁৱেই যে ইয়াতে 33 গৰাকী চিকিৎসাধীন হৈ আছিল, 33 গৰাকী লোকৰে এগৰাকী, বিশেষকৈ এগৰাকী লোকৰ অৱস্থা যথেষ্ট সংকটজনক বুলি আমাক
চিকিৎসালয় কর্তৃপক্ষই অবগত করেছে। অধীক্ষকগুলো যেহেতু আমাক সেই ভাষ্য প্রদান করেছে আর এয়া আমি দেখাই আছো। ইতিমধ্যে বিশেষ এম্বুলেন্সেরে ইয়ারপর লওয়ার ব্যবস্থা করা হয়েছে, ততালেক লওয়ার ব্যবস্থা করা হয়েছে। আর একটা কথা উল্লেখ করি, আমি নামকেটা যদি এই মুহূর্তে কোঁ, গীতাশ্রী, মৃদুল শইকীয়া, কুলমণি শইকীয়া আর প্রীতি শইকীয়া, এই তিনিগৰাকী লোকক ইতিমধ্যে আঘাতপ্রাপ্তক ইতিমধ্যে গুৱাহাটী চিকিৎসা মহাবিদ্যালয় লৈ যোৱা ব্যবস্থা করেছে। আর ইয়াত যিসকল চিকিৎসাধীন হয়ে আছে তেখেতসকলক যে একটা বিশেষ চিকিৎসকর দলে ইয়াতে তেওঁলোকে চিকিৎসা সেবা আগবঢ়াই আছে, দলীয় সকলোৱে ক্ষিপ্ৰগতিত খুৰত তেওঁলোকে চিকিৎসা সেবা আগবঢ়াই আছে। মই এই মুহূৰ্তত এখেতসকলক ইয়াৰ লৈ যোৱা হ'ব আৰু কিছু সময়ৰ পিছতে আৰু কেইমিনিটমানৰ পিছতে ইয়াৰ লৈ যোৱা হ'ব। তিনিগৰাকী লোকক আমি সেই দৃশ্যাংশ দেখুৱাই আছোঁ আৰু এক মৰ্মান্তিক ঘটনা, যিহেতু গীতাশ্রী এইটো বর্ণনাতীত ঘটা ঘটনা, এখন গাঁৱৰ 33গৰাকীকৈ লোক চিকিৎসালয়ত আছে, 12গৰাকী অন্তধ্যান হৈ গৈছে, অনাকাঙ্ক্ষিতভাৱে নাইকিয়া হৈ গৈছে। কেনে এক পৰিস্থিতিৰ সৃষ্টি হ'ব, গাঁওখনত কেনে এক পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়া সহজেই অনুমেয়। আমি কেতিয়াবা বিচলিত হ'বলগীয়া হৈছে যে কিন্তু তথ্যৰ খাতিৰত আমি তেওঁলোকৰ যিসমূহ আত্মীয়ৰ আমি ভাষ্য ল'বলৈ আমি যত্ন কৰিছোঁ, যদিও আমিও বিচলিত হৈ পৰিছোঁ কি এক ঘটনা হৈ সংঘটিত হৈ গ'ল। আমি ইতিমধ্যে আৰু দুগৰাকী ইতিমধ্যে ইয়াতে এগৰাকীকে ইয়াতে এম্বুলেন্সত ইতিমধ্যে ভৰ্তি কৰিছে, তেওঁলোকক লৈ যোৱা হ'ব। আমি এই মুহূৰ্তত যি আচলতে জৰুৰীকালীন সেৱা, জৰুৰীকালীন সেৱাৰ পক্ষৰ পৰা আমি পৰিৱেশটো দেখুৱাই আহিছোঁ। ইয়াতে সকলোৱে, যিসকল লোক আহিছে সকলোৱে এটা কথাই কৈছে যে ভিতৰত যিহেতু সংকটজনক অৱস্থাত বহুকেইজন লোক আছে, তাৰে এজনৰ অধিক সংকটজনক বুলি অৱগত কৰিছে, কিন্তু সকলোৱে এটাই কথা কামনা কৰিছে যাতে ভিতৰৰ পৰা কোনো ধৰণৰ বেয়া খবৰ নাহে, সকলো সোনকালে আৰোগ্য হওক, সকলোৱে তাৰে কামনা। হয়তো আজি এই মুহূৰ্তত প্ৰতিগৰাকী অসমবাসীয়ে বা প্ৰতিগৰাকী অসমৰ লোকে হয়তো সেই কামনাকে কৰিছে যে যি খবৰ পোৱাই আহিল যে 12গৰাকীৰ মৃত্যু, তাৰপিছত আৰু যাতে এইসকল লোক যাতে সম্পূৰ্ণকৈ সুস্থ হৈ উঠে, হয় তেওঁলোকৰ দীঘলীয়া চিকিৎসাৰ প্ৰয়োজন হ'ব। কিন্তু দিগন্ত, আমাক আপুনি যদি ভিজুৱেলছ আপুনি দেখুৱাই যায়, জি এম চি এইচৰ তাত এতিয়া 3গৰাকী জি এম চি এইচলৈ অনাৰ ব্যৱস্থা কৰা হৈছে বিশেষ এম্বুলেন্সৰ যোগে। ৰাষ্ট্ৰীয় ঘাইপথত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ এক প্ৰকাৰ মৰণ ফাণ্ড, ৰাষ্ট্ৰীয় ঘাইপথত ঠায়ে ঠায়ে দগাত মৰণ ফাণ্ড পাতি ধৰিছে। বহুতে তেনেকুৱা গাঁতত পৰি চিৰকালৰ বাবে ঘূনীয়া হ'বলগীয়া হৈছে, বহুতৰে মৃত্যু এতিয়ালৈকে ঘটিছে। এন এইচ ই আৰ চূড়ান্ত হেমাহিৰ বাবে ৰাজ্যত ধাৰাবাহিকভাৱে সংঘটিত হ'বলৈ ধৰিছে কিন্তু পথ দুৰ্ঘটনাবোৰ। ৰাষ্ট্ৰীয় ঘাইপথ আৰু আন্তঃগাঁথনি উন্নয়ন নিগম লিমিটেড চমুকৈ এন এইচ আই ডি চি এলৰ মইমতালিৰ বাবে এই যি দৃশ্য আপুনি দেখিছে টিভিৰ পৰ্দাত, এয়া কিন্তু এফালে আপুনি দেখিছে সেয়া বিধ্বস্ত সেই বাছখন দুৰ্ঘটনা সংঘটিত হৈছে, আনফালে এয়া হয়তো আপুনি ভাবিব পাৰে যে কোনো অঞ্চলৰ ভিতৰুৱা পথ হ'ব পাৰে, এয়া পথাৰ হ'ব পাৰে, এয়া কিন্তু পথো এয়া ভিতৰুৱা কোনো গলিও নহয়, কোনো পথো নহয়, এয়া হৈছে ৰাষ্ট্ৰীয় ঘাইপথ, বোকাময় ৰাষ্ট্ৰীয় ঘাইপথ, দ গাত থকা ৰাষ্ট্ৰীয় ঘাইপথ। তাত বহু সময়ত আনকি এনেকুৱা ৰাষ্ট্ৰীয় ঘাইপথত ভূই ৰুই পৰ্যন্ত ৰাইজে প্ৰতিবাদ কৰিছে, কিন্তু গা লৰে কাৰ? প্ৰদীপ গগৈ আছে আমাৰ সৈতে শিৱসাগৰৰ পৰা, আমাৰ সাংবাদিক সংযুক্ত হৈছে প্ৰদীপৰ সৈতে। প্ৰদীপ, এই ধৰণৰ বাতৰি আমি বহুবাৰ পোহৰলৈ আনিছোঁ, বহুবাৰ আমি এই ধৰণৰ বাতৰি কৰিছোঁ যে দুৰ্ঘটনা ঘটিছে ঘাইপথৰ বেয়া অৱস্থাৰ বাবে, ঘাইপথ যি কাম শেষেই হোৱা নাই, মেৰামতিৰ কাম চলি থাকিলে চলিয়ে থাকে, ফলকবোৰ ঠাইত থাকিব লাগে ঠাইত নাথাকে, এনেকুৱা ধৰণৰ নানানটা অভিযোগ সময়ে সময়ে ৰাইজে কিন্তু উত্থাপন কৰি আহিছে। হয় গীতাশ্ৰী, মই যি স্থানত আছোঁ এয়া হৈছে শিৱসাগৰ চহৰৰ কাষতে থকা 37নং ৰাষ্ট্ৰীয় ঘাইপথ। ইয়াত 3 মাহ ধৰি কাম বন্ধ হৈ আছে, আধা কাম কৰি গুচি গ'ল ঠিকাদাৰ প্ৰতিষ্ঠান, কিন্তু নীৰৱ দৰ্শক এন এছ আই ডি চি এল আৰু নীৰৱ দৰ্শক আচলতে মন্ত্ৰী বিধায়কসকল। মই সৰ্বানন্দ সোণোৱাল কেন্দ্ৰীয় মন্ত্ৰী, ৰামেশ্বৰ তেলিয়াছে কেন্দ্ৰীয় মন্ত্ৰী উজনি অসমৰে, সেইদৰে সাংসদ আছে 2গৰাকী, সেইদৰে আছে বিধায়কসকল, তেওঁলোককো মই
সুধিব বিচাৰিছোঁ, আপোনালোকে নিতৌ এইফালে এই দিশেদি অহা যোৱা কৰে কিন্তু আপোনালোকৰ কিয় চকুত নপৰে? মই পুনৰ দেখুৱাব বিচাৰিছোঁ, আপোনালোকে চাওক ৰাইজৰ কথা যিহেতু আপোনালোকে নুশুনে। এয়া হৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, কাম কৰি এৰি থৈ গ'ল। এইটো মই নিশাৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ। ইয়াত ডাঙৰ ডাঙৰ পথৰ ওপৰতে এই ধৰণে বোল্ডাৰ শিল পৰি আছে, বোল্ডাৰ পৰি আছে, ইটা পৰি আছে। ইয়াত যদিহে ইয়াত এখন ট্ৰাক পৰে বা এখন বাইক পৰে, সেইখন নিশ্চয় নিঃসন্দেহে দুৰ্ঘটনাগ্ৰস্ত হ'ব। ইয়াত চিম্বল হিচাপে কি দি থৈছে মই সেয়া দেখুৱাব বিচাৰিছোঁ। এয়া ৰাতিৰ দৃশ্য, 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ। ইয়াত যে এনেধৰণে ডাঙৰ ডাঙৰ শিল পেলাই থৈ দিছে, আধা কাম কৰি থৈ গৈছে, তাৰ চিম্বল হিচাপে, সাংকেতিক চিহ্ন হিচাপে দি থৈছে, অতি লাজ লগা কথা। ইয়াৰ বস্তা এইবিলাক দেখিছেনে? এইবিলাক দেখিছে? এইবিলাক বস্তা, এই বস্তাৰ এইটো পাৰে গ'লে আপুনি বিপদৰ সন্মুখীন হ'ব পাৰে। এইবিলাক বস্তা দি থৈছে, সেই বস্তা ৰাতি কিন্তু দেখা নাপায়, কাৰণ কুঁৱলী, এফালে কুঁৱলী আৰু আনফালে ইয়াত কোনো পোহৰ। শিৱসাগৰৰ প্ৰদীপ গগৈ, একেবাৰে সহজকৈ সুধিছোঁ, আপুনি শিৱসাগৰৰ, আপুনি জানে যে তাত দিনৰ ভাগত আপুনি দেখিছে সেইচোৱা পথত বস্তা তাত আছে, নিশা হ'লে আপুনি হয়তো অনুমান কৰি বাহনখন চলাই লৈ যাব যে বস্তাকেইটাৰ কাষেৰে মই পাৰ হৈ যাম, কিন্তু কোনোবা যদি ধুবুৰীৰ পৰা যায়, কোনোবা যদি গুৱাহাটীৰ পৰা যায়, তেওঁলোকে কেনেকৈ দেখিব ৰাতি? হয় গীতাশ্ৰী, সেয়াই, ইয়াত যদি ঠায়ে ঠায়ে এনেধৰণে আচলতে ডাঙৰ ডাঙৰ শিল পেলাই থোৱা আছে, ঠায়ে ঠায়ে পুখুৰী সদৃশ গাঁত খান্দি থোৱা আছে, কিন্তু কোনো ধৰণৰ উপযুক্ত প্ৰয়োজনীয় সাংকেতিক চিহ্ন নাই, যাৰ বাবে দুৰ্ঘটনা সংঘটিত হৈছে। মই ইয়াৰ কিছু আগলৈ দেখুৱাব বিচাৰিছোঁ। ইয়াত ট্ৰাক ৰৈ আছে, ইয়াত কাষতে আছে, ইয়াত টেংকাৰ আছে, কিন্তু তাতো কোনো ধৰণৰ ব্যৱস্থা নাই। ইয়াত এনেদৰে আচলতে চলি আছে উজনিৰ যি পুতলগা এখন ছবি, বৰ দুৰ্ভাগ্যজনক ছবি এখন। পথ মেৰামতিৰ নামত দীঘলীয়া হৈ থাকে কাম, আধাতে কাম সামৰি তাত ঠিকাদাৰ তাৰ পৰা আঁতৰি যায়, সেইখিনি কাম কেতিয়া আৰম্ভ হ'ব তাৰ কোনো নিশ্চয়তা নাই। মুঠৰ ওপৰত এটা অৰাজক এটা ৰাষ্ট্ৰীয় ঘাইপথত পৰিস্থিতি, ঠায়ে ঠায়ে মৰণ ফাণ্ড, আৰু এনেকুৱা মৰণ ফাণ্ডে যেন এই 12গৰাকীকৈ লোকৰ প্ৰাণ কাঢ়ি নিলে, আৰু লগতে আন বহুতো এতিয়া খুনীয়া হৈছে। শিৱসাগৰৰ আমাক পৰিৱেশ দেখুৱালে আপুনি প্ৰদীপ, আপোনাৰ পৰা বিদায় লৈছে মোৰ তাত, ধন্যবাদ। আৰু আনহাতে পোহৰলৈ আহিছে আন এটা কথা, এই যে দুৰ্ঘটনা সংঘটিত হোৱা বাছখন, এই বাছখনৰ কিছু গৰাকীৰ হেমাহি যথেষ্ট গুৰুতৰ হেমাহি, য'ত 2023ৰ 1 এপ্ৰিলতে বীমাৰ ম্যাদ উকলিছিল। এতিয়া 9 মাহ পাৰ হ'ল, কিন্তু সেই বীমাৰ ম্যাদ উকলা সেই দেৰগাঁৱৰ মৰ্মান্তিক দুৰ্ঘটনা প্ৰতিৰোধ হোৱা এই বাছখন, AS02 ছিৰিজৰ এই বাছখনৰ কিন্তু পুনৰবাৰ ইঞ্চুৰেঞ্চ কৰোৱা নহ'ল। আনকি সেয়া বাদ দিয়ক, বাছখনৰ ফিটনেছ চাৰ্টিফিকেটো নাই, বাছৰ ফিটনেছৰো নবীকৰণ কৰোৱা হোৱা নাছিল, গৰাকীয়ে নবীকৰণ কৰোৱা নাছিল বাছৰ ফিটনেছৰ। নগাঁৱৰ এগৰাকী লোকৰ পৰা বাছখন গোলাঘাটৰ এজন ব্যক্তিয়ে কিনিছিল, কিন্তু যেতিয়া কিনিছিল বাছখন কিনাৰ পিছত এবাৰো তেওঁ ফিটনেছ নবীকৰণ কৰোৱা নাছিল, তেওঁ বীমা কৰোৱা নাছিল। আৰু এইখিনি গাফিলতেই পোহৰলৈ আহিছে। মুহূৰ্তত এক প্ৰতিবেদন আগবঢ়াইছোঁ, বাছখনৰ বৰ্তমানৰ মালিক দেৰগাঁৱৰ বিপিন দত্ত, কিন্তু তেওঁ পঞ্জীয়ন হৈ আছে পূৰ্বৰ মালিক নগাঁৱৰ নৱ ভাৰদ্বাজৰ নামত। প্ৰতিবেদন আমাৰ সাংবাদিক নীলোৎপল বৰাৰ। আজি পুৱাই দেৰগাঁৱৰ শ্ৰী বালিপাতত যি এক শোকাৱহ পথ দুৰ্ঘটনা সংঘটিত হ'ল, য'ত 12জনকৈ লোকে প্ৰাণ হেৰুৱালে, যি ঘটনাই সমগ্ৰ ৰাজ্যকে জোকাৰি গৈছে, সমগ্ৰ ৰাজ্যকে শোকস্তব্ধ কৰিছে। বছৰৰ তৃতীয় দিনটোতে যি ঘটনা সংঘটিত হ'ল, সেই দুৰ্ঘটনাত পতিত হোৱা যিখন ষ্টাৰ বাছ আছিলে, সেই বাছখনৰ চালক বৰ্তমান যদি আপুনি বাহন এপত চায় তেনেহ'লে কিন্তু নৱ ভৰদ্বাজৰ নামত পঞ্জীয়ন হৈ আছে, কিন্তু প্ৰকৃতাৰ্থত বাছখনৰ গৰাকী জানো নৱ ভৰদ্বাজ হয়। আমাৰ লগত নগাঁৱৰ নৱ ভৰদ্বাজ আছে, যি প্ৰথম বাছখনৰ গৰাকী আছিলে। নৱ, আপোনাৰ বাছ আছিলে এইখন, হয়, যিখন ষ্টাৰ বাছ, হয় হয়, আৰু বাছখনৰ ইঞ্চুৰেঞ্চ নাই, বডি ফিটনেছ নাইকিয়া, গাড়ীখন মানে বিক্ৰী কৰা হৈছিল দেৰগাঁৱত। কেতিয়া বিক্ৰী কৰিছিলে আপুনি? 2018 চনত বিক্ৰী কৰা হৈছিলে, বিপিন দত্ত বুলি এজন বিক্ৰী কৰা মানুহজন বিক্ৰী কৰা হৈছিলে, তেখেতক দিয়াৰ পিছত গাড়ীখন মোৰ মানে কৰেগিমেণ্ট কৰি পেলাই তেখেতক মই দিছিলোঁ। ফাইনেন্স থকাৰ কাৰণে মই তেখেতক মানে ট্ৰেঞ্চফাৰ কৰিব পৰা নাছিলোঁ, তেখেতক মই কৈছিলোঁ আৰু ইঞ্চুৰেঞ্চখিনি কৰিবলৈ তেখেতে মানে কৰা নাছিলে। মই যোৱাকালি ৰাতিও ফোন মাৰিছিলোঁ, বোলো খুৰা এখনি ইঞ্চুৰেঞ্চখিনি কৰি লওক, তেখেতে কৰিম বুলি কৈছিলে। এতিয়াতো যিখন যি দুৰ্ঘটনা হ'ল, সংঘটিত হ'ল, বাছখনতো সম্পূৰ্ণভাৱে ধ্বংস হ'ল, তাৰ বিনিময়ত গৰাকীয়ে একো নাপায়, আৰু যিসকল লোকৰ মৃত্যু হ'ল, দুৰ্ভগীয়া লোকৰ লগত, তেওঁলোকেও একো নাপাব, হয় নাপাব। বিপিন দত্তই ইঞ্চুৰেঞ্চ শেষ হোৱাৰ কথা গম পাইছিলে? গম পায়।
ক্রয় করেছিল বাহনখন ফাইন্যান্সিয়াল ক্রয় করার বাবে কিছু 2015 চনত মই বিপিন দত্ত ডাঙরে মই বেচিছিল আর এই ঘটনাটো আসলে আরো একটা দিক পোহর লোহাইছে যে বাসখনের ফিটনেসৰ নমীকরণ করবা হোৱা নাছিল বিমান আছিল ইফালে বালিজানৰ ডেৰগাঁও বালিজানৰ সেই দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰিছে এতিয়া NHRDCLৰ বিষয়াই অৱশেষত তেওঁলোকৰ যেন গালৰিল তেওঁলোকৰ বিষয়াক গুৱাহাটীৰ পৰা পঠিয়ালে কাৰ্যবাহী সঞ্চালকে পৰিদৰ্শন কৰিলে দুৰ্ঘটনাস্থলী দুৰ্ঘটনাগ্ৰস্ত সেইখন বাছ আৰু দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰী প্ৰতিষ্ঠানক সকীয় নিদিছে NHRDCLৰ বিষয়াই এতিয়া দোষীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিছে বিষয়াজনে सर आप लोगों से काफ़ी कुछ कहना था कि ऊपरी असम में जो हो रहे हैं ना आप देखिए कितना लोगों को मरने देंगे आप लोग वो ONGC का एक इंजीनियर मर गया था कुछ महीना पहले FIR भी हुआ था लेकिन आप लोग ऑफिसर को हटाया भी नहीं कुछ भी नहीं किया यहाँ पर डाइवर्सन जब मन मर्जी डाइवर्सन लगा देते हैं आप लोग तो ऐसे ऐसे इंडिया के कई जगह पर ऐसा नहीं काम नहीं होता है सर ऊपरी असम में जैसा हुआ है ये जो सेटलमेंट था इसको ठीक करना था ठीक है DRSC की मीटिंग में भी ये डिसाइड हुआ था कि इसको तुरंत ठीक कर दिया जाए उसकी वजह से वहाँ डाइवर्जन जैसा अभी तो मैं जस्ट पहुँचा हूँ 5 मिनट पहले देख रहा हूँ वहाँ से डाइवर्जन लेकर के यहाँ पे दोनों गाड़ियाँ थी और फिर इस डाइवर्जन से बाहर निकलना था ये दोनों डाइवर्जन के जो बोर्ड हैं और वहाँ पर बस की आपने देखा होगा वो स्पीड लिमिट के बोर्ड लगे हुए हैं मेन नेटवर्क का बोर्ड लगा हुआ है इधर भी 20 का बोर्ड लगा हुआ है सामने 20 की स्पीड का लेकिन ऐसा अभी मैं कुछ कॉन्क्रीट नहीं बता सकता हूँ कि क्या कारण है वो तो अब देखने से पता चलेगा पर ऐसा लगता है दोनों गाड़ियाँ ज़्यादा स्पीड में थी और उस वजह से ये एक्सीडेंट हुआ है बाकी डिटेल अभी इन्वेस्टिगेट करेंगे क्या है किसकी गलती है कहाँ है क्या है फिर उसके अकॉर्डिंगली हम डिटेल बता पाएंगे आप सिर्फ सर ये बालीजान के हादसा को छोड़ के अगर ऊपरी असम में देखेंगे डिमू और जोरहाट के जो सोटाई लाडोईगढ़ आप जोरहाट से झांसी जाइए आप देख लीजिए इस समय सारे ठीक है जो भी हमारा काम चल रहा कॉन्ट्रैक्टर टर्मिनेटेड है लेकिन आप सेफ्टी बोर्ड देख लीजिए जोरहाट से मैं आपको खुद बोल रहा हूँ आप जाके देखिए सारे सेफ्टी के बोर्ड सारे DRSC के साथ बैठ के बातचीत करके गौरी सागर में आप जाइए मैं आज से 5 दिन पहले वहाँ गया था तो गौरी सागर एरिया में आप देखिए कैसे खड्डा बना कर रखा हुआ है सर वो गौरी सागर मुझे देखना पड़ेगा मैं अभी आपको जोरहाट से झांसी तक का बता रहा हूँ अब देखिए हम लोग जब हम लोग जब सर न्यूज़ कवरेज कर रहे थे लोग गाड़ी रुक रुक के हम लोग को बोल के गया है कि NHRDCL के बारे में सोचो ये जब ऐसा किया है ऐसा किया है ये पूरा रास्ता बनने में डिले हुआ है डेरगांव में तो आप जानते हैं डेरगांव में हमको ज़मीन नहीं मिली पहले बहुत दिनों तक आधा अधूरा काम हुआ लैंड मिली उसके बाद फिर सारा काम कंप्लीट किया गया अभी काम चल ही रहा चूँकि कई बार में ज़मीनें मिली हैं थोड़ी थोड़ी करके तो अब इसको फाइनल शेप देने की कोशिश की जा रही है और जहां आप गौरी सागर का बता रहे हैं वो देखना पड़ेगा मुझे कि वहां पे क्या इशू है जितना काम हुआ है कैसा देखा आप नहीं डेरगांव नहीं काम फाइनल नहीं हुआ अभी फाइनल हो जाता तो काम कम्प्लीट हो जाता अभी बहुत सारे काम इसमें बाकी हैं बहुत सारे काम होने हैं चूँकि 20 मील में ज़मीनें मिली हैं थोड़ी थोड़ी ज़मीनें मिली हैं आप लोग यहीं पे रहे होंगे देखते रहे होंगे तो अब इसको जहाँ जहाँ जो सेटलमेंट वगैरह थे वो सब ठीक करके और उसके ऊपर एक लेयर डाल करके काम को फाइनल करना है बोर्ड्स ऑलमोस्ट बहुत सारे हमारे लगे हुए हैं सेफ्टी के लेकिन अब वो है कि थोड़ी पब्लिक को भी मैं रिक्वेस्ट करूँगा कि चूँकि 4 लेन बन गया है तेज़ी से लोग आते हैं ठीक है मैं किसी को परफेक्ट नहीं ये नहीं मैं कह रहा हूँ कि किसी का काम कॉन्ट्रैक्टर का काम बिल्कुल परफेक्ट है और किसी की गलती है पर थोड़ा दोनों को सबको मिलजुल करके ही जो है एक्सीडेंट को कम करना होगा आप लोगों का कोई इंजीनियर वगैरह वो सब देखिए हमारे सिस्टम में एक जो है डिप्टी जनरल मैनेजर बैठते हैं जोरहाट में ठीक है
और एक जो है मैनेजर उनके अंडर में है, दो मैनेजर्स हैं, एक इस सेक्शन को देखता है, एक उधर वाले सेक्शन को देखता है, जोरहट से टूवर्ड्स उधर। तो वो काम देखने में नहीं, नहीं आप हमारे पास जो है अथॉरिटी इंजीनियर्स की टीम है जो अथॉरिटी इंजीनियर्स देखते हैं, क्योंकि हमारे तीन ऑफिसर तो 100 किलोमीटर की रोड पे काम नहीं देख सकते हैं। तो हमारा जो सिस्टम ऑफ वर्किंग है वो थ्रू अथॉरिटी इंजीनियर्स है। वो अथॉरिटी इंजीनियर से भी हम लोग अभी पूछेंगे, अभी तो जस्ट आए हैं कि भाई आप लोग क्या था, डाइवर्जन कैसे था, क्या नहीं हुआ, ये देखिए रास्ता का नहीं, वो सेटलमेंट वो तो मैं भाई जब पीस मील में पहले रोड पतली बनाई गई, फिर जमीन मिली, फिर उसको थोड़ा चौड़ा किया गया तो सेटल होती है। उसी सेटलमेंट को ठीक करा करके मिलिंग से उसके बाद एक लेयर डलवाने के लिए ही इंस्ट्रक्शन दिया है। आप देखे होंगे इस कैरेज वे पे बहुत सारे सेटलमेंट हुए थे, वो सब ठीक हुए हैं। अब इस पर एक फाइनल लेयर और पूरी एक फिर से आनी है नई, तो ये काम ठीक कराया जा रहा है। टाउन में 45 मीटर से रोड का जो लेंथ देखिए, डेरगांव में बहुत सारे इश्यूज रहे हैं। पहले डेरगांव में पहले एक बाईपास का प्रपोजल हम लोगों का था, पर पब्लिक ने उसका तो नहीं मैं अब आप 45 का रीजन पूछ रहे हैं तो मुझे थोड़ा डिटेल में बताना होगा। पहले एक बाईपास का प्रपोजल था, फिर पब्लिक ने कुछ उसमें बाईपास में आपत्ति की कि नहीं हमको रोड अंदर से ही चाहिए, तो फिर ये सिटी का पोर्शन था तो हम पूरा डेरगांव शहर तो नहीं ख़त्म कर सकते थे। तो जो हमारे 45 मीटर का भी सेक्शन है, 35 मीटर का भी सेक्शन है, जो हमारा स्टैंडर्ड सेक्शन था फिर हमने उसको फिट किया है। और अभी मैं देखते हुए आ रहा हूँ सर्विस रोड बन गई है डेरगांव में, तो मैं ये भी रिक्वेस्ट करूँगा लोगों से और आप लोगों के थ्रू भी कि सर्विस रोड को थोड़ा खुला रखें जिससे कि कम से कम सड़क में पार्किंग ना हो। NHIDCL ৰ বিষয়ে অবহেখত মুখ খুলিছে, কিন্তু দুখী কোন এই প্ৰশ্ন আৰু NHIDCL ৰ গাফিলতিৰ প্ৰসংগ উত্থাপন কৰিছে, অভিযোগ উত্থাপন কৰিছে। দুৰ্ঘটনাক লৈ মন্ত্ৰী পৰিমল শুক্লবৈদ্যও প্ৰতিক্ৰিয়া দিলে, দুৰ্ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰাৰ লগতে দুৰ্ঘটনাৰ সকলো দিশ চালি জাৰি চোৱা হ'ব বুলি মন্তব্য কৰিলে। মন্ত্ৰীগৰাকীয়ে পথ নিৰ্দেশনা আছিল নে নাই সেই সন্দৰ্ভত চোৱা চিতা কৰি কাৰোবাৰ গাফিলতি পালে উচিত শাস্তি বিহা হ'ব বুলি মন্তব্য মন্ত্ৰীগৰাকীৰ। যি ঠাইত এক্সিডেণ্ট হৈছে এই ঠাইত আমি এতিয়ালৈকে যিমানখিনি জ্ঞাত হৈছোঁ যে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে, য'ত এটা ডাইভাৰ্চন চাইনবোৰ্ডো আছে বা ডাইভাৰ্চনৰ কাৰণে য'ত ব্যৱস্থা কৰিছে কনষ্ট্ৰাকশ্যন কোম্পানীয়ে, এটা ট্ৰেক বন্ধ আছিল আৰু এটা ট্ৰেকতে দুই পিনৰ পৰাই গাড়ী অহা যোৱা কৰাৰ ব্যৱস্থা তেওঁলোকে দিছিল হয়তোবা। তাতে এই ক্ষেত্ৰত আমি আমাৰ ফালৰ পৰা যি ব্যৱস্থা ল'ব লাগে আমি গোটেইখিনি ব্যৱস্থা ল'ম, হয়তোবা আমি প্ৰয়োজনে আমি FIR প্ৰদান কৰিম যাতে সঠিকভাৱে এইটো কাৰ দোষ কাৰ গুণ গোটেইখিনি যাতে ওলাই আহে। লেপচেছ আছে মানে এতিয়া যান বাহনৰ লেপচেছ, মই যিটো ফটোগ্ৰাফছ দেখিলোঁ বা যিটো কোৱা মতে প্ৰয়াস কৰিছে ড্ৰাইভাৰসকলে নিশ্চিতভাৱে ট্ৰাকটোও পৰি গ'ল, কাৰণ ডাঙৰ ট্ৰাক যেতিয়াই কণ্ট্ৰল কৰাৰ প্ৰয়াস কৰে তেতিয়া সি বাগৰি যায় বাটৰ ওপৰতে। এনেকুৱা এটা হয়তোবা বাছে কিমানখিনি কৰিলে কিমান স্পীডত আছিল গোটেইখিনি কথা প্ৰকৃত অৰ্থত সম্পূৰ্ণ তদন্ত নোহোৱাকৈ কোন ঠাইত, মইতো এই খবৰটো লোৱাৰ চেষ্টা কৰিছোঁ যে চাইনিজ আছেনে নাই, ডাইভাৰ্চনৰ চাইনিজ আছেনে নাই, আৰু যদি প্ৰয়োজন পৰে এনকোৱাৰী মানে যিমান যি কমিটি হয় আমি কৰিব পাৰোঁ, আমাৰ কোনো হেৰি নাই, আমি তো FIR কৰাৰ ক্ষেত্ৰতো আমি ৰেডি আছোঁ এইটো ঘটনা। সেয়া বিভাগীয় কথাখিনি মন্ত্ৰীগৰাকীয়ে ক'লে। ইফালে মন্ত্ৰী অতুল বৰাই তেওঁ এই ঘটনাটোৰ দুখ প্ৰকাশ কৰিছে। ঘটনাতেই এই গাঁৱৰ 12 জনকৈ লোকৰ মৃত্যু ঘটিল, এটা পৰিয়ালৰতো 5 জনৰ মৃত্যু ঘটিছিল, এটা অকাকুল পৰিৱেশ গোটেই গাঁওখনতে বিৰাজ কৰিছে। যিয়ে শুনিছে স্বাভাৱিকতে এনে ঘটনাই সকলোৰে মনত দুখ দিছে দিব, নিশ্চয় এই দুৰ্ঘটনাটোৰ এনকোৱাৰী হ'বই আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে এই বিষয়টো অত্যন্ত গুৰুত্ব সহকাৰে লৈছে, কাৰণ আপোনালোকে জানে যে তেখেতে দায়িত্ব লোৱাৰ পিছৰে পৰাই এনেধৰণৰ পথ দুৰ্ঘটনা যাতে নহয় আৰু সাংঘাতিক ধৰণৰ এইখিনি চেকিং টেকিঙো হৈ আছে যে মদ খাই গাড়ী চলায় নেকি কিবা হয় নেকি, এইবিলাক দুৰ্ঘটনা ৰোধ কৰিবৰ কাৰণে এনেধৰণৰ পদক্ষেপ আৰু হয়। NHIDCLৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগ মাজে মাজে তথাপিতো হৈ আহিছে, গতিকে তদন্ত ডেফিনেটলি ওলাই পৰিব কি হৈছে কি নাই। আমাৰ বৰ্তমানৰ মূল কথা হৈছে যিখিনি চিকিৎসাধীন হৈ আছে সেইখিনি যাতে ভালকৈ চিকিৎসা পায়।
চিকিৎসাধীনসকলে যাতে ভালদৰে চিকিৎসা পায় আৰু এই মুহূৰ্তত যি দৃশ্য আপুনি টিভিৰ পৰ্দাত দেখিছে অত্যন্ত মৰ্মান্তিক এটা দৃশ্য। একেলগে কেইবাখনো চিতা একেলগে কেইবাটাও চিতা সাজু কৰা হৈছে গোলাঘাটৰ বচাভৰলুক অভাৱনীয় এটা পৰিস্থিতি। চিতা তোলা হ'ল 11 গৰাকীকৈ লোকৰ মৃতদেহ। বালিজান ট্ৰেজেডিয়ে কন্দুৱাইছে গোলাঘাটবাসীক। কোনেও এইধৰণে কল্পনা কৰা নাছিল যে 1 কোটি পৰিয়াল এনেকৈ শেষ হৈ যাব। বালিজান ট্ৰেজেডি সঁচাকৈ বছৰৰ আৰম্ভণিৰ প্ৰথমটো সপ্তাহতে তৃতীয়টো দিনতে এনেকৈ ৰাজ্যবাসীক জোকাৰি গৈছে। শোকাকুল পৰিৱেশ এটা। কোনে কাক বুজনি দিব, কোনে কাৰ সৈতে থিয় দিব, গোটেই গাঁওখনত এটা শোকৰ বন্যা, এটা শোকাকুল পৰিৱেশ, এটা শোকত ম্ৰিয়মান হৈ আছে সকলো। একেলগে 11খনকৈ চিতা এইধৰণে সাজু কৰা হৈছে। ইয়াৰে সৈতে এতিয়াৰ পৰা বাতৰিৰ পৰা বিদায় লম। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।